হেল্ল' ষ্টুডেণ্টছ ত লৈছোঁ ক্লাছ নাইন হাফিলে একজামৰ মেটছ কুৱেশ্যন পেপাৰ ত বহুত ষ্টুডেণ্ডেণ্ডেণ্ডেণ্ডছে মোক মেটছৰ কুৱেশ্যন পেপাৰখন আনিবলৈ কৈছিলে তো এতিয়ালৈ আমি বাকীবিলাক ছাবজেক্টৰ ডিছকাছ কৰিছোঁ অকল মেট্ছখন বাকী আছিলে তো আজি এই ভিডিঅ'টোত আমি মেটছ কুৱেশ্যন পেপাৰখন ডিছকা কৰিম ত' অহা দেৰি নকৰাকৈ চাই যাওঁ ত' ইয়াত টুৱেণ্টি ফাইভটা এম চি কিউ আছে প্ৰথম প্ৰশ্নটো আছে আটাইতকৈ সৰু স্বাভাৱিক সংখ্যা হ'ল দ্য স্মলেষ্ট নেচাৰেল নাম্বাৰ ইজ কি হ'ব কাৰেক্ট এন্সাৰ হ'ব অপশ্যন বি ওৱান এই পেপাৰখন বহুত ইম্পৰ্টেণ্ট আছে প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন পেপাৰবিলাকৰ ভিতৰত আৰু তোমালোকৰ হাফ ইয়াৰলি একজামৰ আগতো এইখন প্ৰেক্টিচ কৰি যোৱাটো খুবেই ইম্পৰ্টেণ্ট হয় তো মই এম চি কিয় কেইটামান কৈ দিছোঁ বাকীখিনি তোমালোকে নিজে চাই যাবা তো দুই নম্বৰত কি আছে চোৱা প্ৰতিটো পৰিমেয় সংখ্যা এটা এভৰি ৰেচনেল নাম্বাৰ ইজ কাৰেক্ট এন্সাৰটো বা অপশ্যন চি এটা বাস্তৱ সংখ্যা এ ৰিয়েল নাম্বাৰ যিহেতু মই ইংলিছ মিডিয়ামৰ তো মই অসমীয়াখিনি কৈ গ'লে অলপ ভুল হ'ব পাৰে ত' তোমালোকে চাই ল'বা সেইখিনি তাৰপিছত নেক্সট কুৱেশ্যনটো চোৱা তোমালোকে ভেলু অফ এ টু দি পাৱাৰ এম ইন টু এ টু দি পাৱাৰ এন উইল বি কি হ'ব আমি জানো দুটা পাৱাৰ যেতিয়া মাল্টিপ্লাই হয় সেইটো প্লাছ হৈ যাব কাৰেক্ট এনচাৰটো হ'ব অপশ্যন এ এ টু দি পাৱাৰ এম প্লাছ এন এই অপশ্যনটো কাৰেক্ট হ'ব পেপাৰখন যদি ধৰিবলৈ দিগদাৰ হৈছে তেনেহ'লে তোমালোকে ওপৰত কোৱালিটিটো বঢ়াই ল'বা ছেটিং অপশ্যনটো আছে তাত গৈ পাৰিবা তাৰপিছত নেক্সট কুৱেশ্যনটো চোৱা ওৱান বাই ফ'ৰক শতাংশত প্ৰকাশ কৰিলে হ'ব এক্সপ্ৰেছ ওৱান বাই ফ'ৰ ইজ ইন পাৰ্চেণ্টেজ আমি পাৰ্চেণ্টেজ ওলাবলৈ হাণ্ড্ৰেড দি মাল্টিপ্লাই কৰি দিলেই হ'ল কাৰেক্ট এনচাৰটো হ'ব অপশ্যন বি টুৱেণ্টি ফাইভ পাৰ্চেণ্ট নেক্সট কুৱেশ্যনটো চোৱা ফাইভ নম্বৰটো দা অনলি ইভেন প্ৰাইম নম্বৰ ইজ ইভেণ্ট প্ৰাইম নম্বৰ কি হ'ব অপশ্যন এ টু অপশ্যন এ নাম্বাৰটো শুদ্ধ হ'ব ছয় নম্বৰ কুৱেশ্যনটো চোৱা দ্য ভেলু অফ থাৰ্টি টু টু দি পাৱাৰ টু বাই ফাইভ ইজ কি হ'ব থাৰ্টি টুটো আমি লিখিব পাৰোঁ টু টু দি পাৱাৰ ফাইভ আৰু তেতিয়া ফাইভ ফাইভ কেঞ্চেল ক'লে হ'ব অপশ্যন এ ফ'ৰ ইয়াতো অপশ্যন এটোৱে কাৰেক্ট হ'ব নেক্সট আমি ছেভেন নম্বৰটো চাওঁ আহা ত' ইয়াত সুধিছে হাউ মেনী ৰেচনেল নাম্বাৰচ বিটুইন টু ৰেচনেল নাম্বাৰ দুটা ৰেচনেল নাম্বাৰৰ মাজত কিমান এটা ৰেচনেল নাম্বাৰ থাকে কাৰেক্ট এন্সাৰ অপশ্যন ডি অসংখ্য ইনফিনাইট আৰু এটা কথা ইয়াত তোমালোকে টুৱেণ্টি ফাইভটা এম চি কিউ দেখিছা যদিও এবাৰ হাফেলীত মেক্সিমাম ডিষ্ট্ৰিকতে ফ'ৰ্টি ফাইভ টা এম চিকিউ আহিব তো তোমালোকে এম চি কিউখিনি সোনকালে কৰিব চেষ্টা কৰিবা এইকেইদিন প্ৰেক্টিচ কৰিবা এইট নাম্বাৰটো কমেণ্ট ছেকশ্যনত জনাবা তোমালোকে আহা আমি পিছৰখিনি চাই যাওঁ নাইন নাম্বাৰত সুধিছে দ্য ভেলিউ অফ ছেভেন টু দি পাৱাৰ হাফ ইণ্টু এইট টু দি পাৱাৰ হাফ কি হ'ব এইটো এটা মাল্টিপ্লাই কৰি দিলে হ'ল অপশ্যন বি ফিফটি ছিক্স টু দি পাৱাৰ হাফ বি নাম্বাৰ অপশ্যনটো কাৰেক্ট হ'ব নেক্সট ছিক্সটিন নাম্বাৰ এই কুৱেশ্যনটো চোৱা এইটো বহুত ৰিপিট হৈ থাকে এন্সাৰটো কি হ'ব এইটো এই মেথছটো যদি তোমালোকে কৰি চোৱা পিছত পাবা তোমালোকে থাৰ্টি ছিক্স মাইনাছ ছিক্স কাৰেক্ট এন্সাৰটো হ'ব অপশ্যন চি থাৰ্টি অপশ্যন চিটো হ'ব কাৰেক্ট ইলেভেন নাম্বাৰটো চোৱা ইয়াত কৈছে এই ইকুৱেশ্যনটোত যদি আমি এক্সৰ ভেল্যু মাইনাছ ওৱান ধৰোঁ তেনেহ'লে এনচাৰটো কিমান ওলাব কাৰেক্ট এন্সাৰটো হ'ব অপশ্যন বি ৱান ওলাব এক্স টু দি পাৱাৰ টুৰ কোফিচিয়েণ্টৰ ভেলিউ সুধিছে কিমান হ'ব মাইনাছ ওৱান হ'ব অপশ্যন বি টু কাৰেক্ট বাকী তোমালোকে নিজে চাই যোৱা কিবা ডাউট বা কনফিউজন পালে মোক কমেণ্ট বক্সত সুধিবা মই ৰিপ্লাই দিব ট্ৰাই কৰিম আৰু পাৰিলে মই এনচাৰখিনি তোমালোকক কমেণ্ট বক্সতে পিন কৰি দি দিম যদি মই সময় পাওঁ তাত চাই মিলাই ল'ব পাৰিবা তোমালোকে এতিয়াৰ কাৰণে তোমালোকে নিজে প্ৰেক্টিচ কৰি চোৱা আৰু লং কুৱেশ্যনখিনিও বহুত ইম্পৰ্টেণ্ট আছে সেইখিনি ভিডিঅ'টো পিছত ডিছকাছ কৰা হ'ব তো ভিডিঅ'টো সম্পূৰ্ণ চাবা ত' প্ৰেক্টিছ কৰি যোৱা এই পেপাৰখন আৰু একজামৰ কাৰণে অল দ্য বেষ্ট ত' সিমানে আছিলে আজি এই ভিডিঅ'টোত ভিডিঅ'টো ভাল লাগিলে লাইক কৰি দিব যিমান পাৰ নিজৰ লগৰবোৰৰ মাজত শ্বেয়াৰ কৰা কিবা ডাউট বা কনফিউজন থাকিলে মোক কমেণ্ট বক্সত সুধিব পাৰা তোমালোকৰ কাৰণে এটা হোৱাটছআপ চেনেল খোলা হৈছে য'ত আমি আপডেটছ আৰু পেপাৰছবিলাক পাৰিলে দি থাকোঁ ত' এই হোৱাটছআপ চেনেলটো তোমালোকে জইন কৰিবা লিংক পিন কমেণ্টত পাই যাবা আৰু আজি হৈ যোৱা এই পেপাৰখনৰ যদি ফটোজ ফৰ্মত লাগে তেনেহ'লে আমাৰ ইনষ্টাগ্ৰাম পেজটো ফ'ল' কৰিব তাত প'ষ্ট হিচাপে দি দিয়া হ'ব আৰু আমাৰ এই ইউটিউব চেনেলটো ফ'ল' কৰিবা তোমালোকৰ হাফ এৰলিৰ কাৰণে যিমান পাৰোঁ আমি সহায় কৰি যাম